ওয়েলকাম ইউটিউব চ্যানেল বন্ধু সকল। ডাইরেক্ট রিক্রুটমেন্টের যে 2641টা পোস্ট মুক্তিছিল বন্ধু সকল, 21 তারিখে 28 তারিখে পরীক্ষা অনুষ্ঠিত হবে বন্ধু সকল। আজি হইছে আদান্তে 20 আগস্ট বন্ধু সকল, অহা আনতে কালি হাতে আপনার পরীক্ষা অনুষ্ঠিত হবে, গেট পর পরীক্ষা অনুষ্ঠিত হবে রাতিপুহাতে 10 বজার পর 12 বজার হাতে আপনার 2 ঘন্টা আপনার গেট পর আপনার যেটা 10 পাসের উপরে অ্যাপ্লাই ছিল এটা পরীক্ষা অনুষ্ঠিত হবে বন্ধু সকল। মই নিজেই পরীক্ষাটা দিম আর আপনাদেরকে পরীক্ষাটা দিব বন্ধু সকল, যে ভিডিও মো চাই আছে তেওঁলোকে পরীক্ষাটা দিব আর আপনার হাতে গেট ফোরৰ বাবে এইটো হাতে আপডেট দিবলৈ বিচাৰিছোঁ বন্ধু অকল। গেট থ্ৰীৰ বাবে এইটো আপডেট নহয় বন্ধু অকল, গেট থ্ৰী আপোনাৰ হাতে 28 তাৰিখে পৰীক্ষাটো অনুষ্ঠিত হ'ব। গেট ফ'ৰ হাতে পৰীক্ষাটো আপোনাৰ যিটো হাতে অহাকালি হাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব বন্ধু অকল, ৰাতিপুৱাৰ পৰা পৰীক্ষাটো অনুষ্ঠিত হ'ব, আগৱালা পাতিৱালা পৰীক্ষাটো অনুষ্ঠিত হ'ব, সকলোৱে গম পায় বন্ধু অকল। এইটো পৰীক্ষাৰ এডমিট কাৰ্ড আজি হাতে লাষ্ট এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব বন্ধু অকল। কোনো কোনো ধৰণৰ যদি এডমিট কার্ডৰ চেণ্টাৰত প্ৰব্লেম হয় বা এডমিট কার্ড ডাউনলোড কৰিব প্ৰব্লেম হয় বন্ধু অকল, বা এডমিট কার্ডৰ কিবা ভুল হৈছে বা হাতে মনত নাই নিবলৈ বন্ধু অকল, তেওঁলোকৰ বাবে এইটো ভিডিঅ' বনাইছে। আৰু তেওঁ কোনো ধৰণতে এডমিট কার্ডৰ বাবে যাতে কোনো সাধাৰণতে আপোনাৰ হাতে কোনো ধৰণৰ হাতে বেমেজালি নহয়, কোনো ধৰণৰ হাতে যাতে হাতে পৰীক্ষাটো বাদ দিব লগা নহয় যে এডমিট কার্ডৰ বাবে, সেই বিষয়ে এইটো ভিডিঅ' বনাই দিম বন্ধু অকল। সেইবাবে এইটো ভিডিঅ'ত আলোচনা কৰিম বন্ধু অকল। কোনো চিন্তা কৰিবলৈ কথা নাই যে আপুনি এইটো ভিডিঅ' চোৱাৰ পিছত আপুনি যদি এতিয়ালৈকে এডমিট কার্ড ডাউনলোড কৰা নাই ডাউনলোড কৰি লওক, কাৰণ সাধাৰণতে 20 আগষ্টৰ পিছত এডমিট কার্ড ডাউনলোড কৰিব নোৱাৰিব বন্ধু অকল। 20 আগষ্ট হাতে সন্ধিয়া 6 বজাৰ পিছত এডমিট কার্ড ডাউনলোড কৰিব নোৱাৰিব বন্ধু অকল। আপোনাৰ 21 আগষ্ট তাৰিখে গেট পৰ পৰীক্ষা অনুষ্ঠিত হ'ব 21 আগষ্টৰ এডমিট কার্ড, আপোনাৰ 20 আগষ্টৰ সন্ধিয়া 6 বজাৰ পিছত দিনৰ সন্ধিয়া 6 বজাৰ পিছত এডমিট কার্ড ডাউনলোড কৰিব নোৱাৰিব বন্ধু অকল। সকলোৱে এডমিট কার্ড ডাউনলোড কৰক আৰু ছেভাৰ ৱেবছাইটৰ পৰা এডমিট কার্ড ডাউনলোড কৰাৰ হাতে আপুনি পাই যাব সকলোবোৰ। আৰু এতিয়ালৈকে কোনো নোটিছ অহা নাই আৰু ছেভাৰ ফালৰ পৰা যিকোনো এছঅপি দিব বুলি কৈছিল, কিন্তু এই এছঅপি নিদিয়ে বন্ধু অকল। অসম মুখ্যমন্ত্ৰী ডাঙৰে যিবোৰ হাতে কঠোৰ নিৰ্দেশনা দিছে আৰু অসম মুখ্যমন্ত্ৰী ডাঙৰে যিবোৰ হাতে আপোনাৰ হাতে নিয়ম নীতি হাতে বান্ধি দিছে সেইবোৰ হৈছে সাধাৰণতে সেইবোৰ সাধাৰণতে ছবি বন্ধু অকল। কোনো ধৰণৰ চিন্তা কৰিব কথা নাই বন্ধু অকল। অতি সোনকালে এডমিট কাৰ্ড যদি তেওঁলোকে ডাউনলোড কৰা নাই, এডমিট কাৰ্ডৰ যদি কালাৰিং ওলোৱা নাই বা সাধাৰণতে বেলেগ বেলেগ কালাৰত ওলাইছে বন্ধু অকল, এটা কালাৰত ওলাব লাগিব বন্ধু অকল। এডমিট কাৰ্ড যদি কালাৰিং কৰা নাই, কালাৰিং কৰি ওলাই ল'ব পাৰে আজি সাধাৰণতে আজিৰ পিছত কোনো ধৰণৰ এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰিব বন্ধু অকল। সকলো এডমিট কাৰ্ড ডাউনলোড কৰক, ডকুমেণ্টছ সকলোবোৰ ঠিক কৰক, আৰু ডকুমেণ্টছ কি কি লাগিব বন্ধু অকল ইয়াৰ আগতে মই ভিডিঅ'ৰ জৰিয়তে জনাইছোঁ বন্ধু অকল। আৰু এতিয়ালৈকে চোৱা নাই যদি চাই ল'ব, আৰু আজি সাধাৰণতে মই ভিডিঅ'ৰ জৰিয়তে জনাই দিম বন্ধু অকল। অহাকালি পৰীক্ষা গেট ফ'ৰৰ বাবে ডকুমেণ্টছ কি কি লাগিব বন্ধু অকল সকলো আপুনি গম পাই যাব বন্ধু অকল। কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই। আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰি নাই ছাবস্ক্ৰাইব কৰি দিব, পাছত ৰোল কৰি দিয়ক, আৰু সকলো সকলো বন্ধুৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে যাতে সকলোৱে গম পায়। আৰু প্ৰায় 12 লাখ ল'ৰা ছোৱালী পৰীক্ষা দিব, তাৰে ভিতৰত তেন্তে 6 লাখ+ ল'ৰা ছোৱালী তেন্তে অহাকালি পৰীক্ষাটো দিব বন্ধু অকল। 21 আগষ্ট তাৰিখে পৰীক্ষাটো দিব, 21 আগষ্ট তাৰিখে যিটো হাতে পৰীক্ষাটো অনুষ্ঠিত হ'ব সেইটো পৰীক্ষা অহাকালি হাতে অনুষ্ঠিত হ'ব। আজি হৈছে 20 আগষ্ট বন্ধু অকল, সকলোৱে গম পায়। ৰাতিপুৱাই পুৱাই ভিডিঅ'টো দিলোঁ যাতে সকলোৱে গম পায় বন্ধু অকল। আৰু আচলতে এই গেট ফ'ৰ পৰীক্ষাটো আপোনাৰ আগাৱালা বাটিৱালা পৰীক্ষাটো অনুষ্ঠিত হ'ব, সকলোৱে গম পায়। 10 বজাৰ পৰা 12 বজালৈ আচলতে 10 পাছৰ বাবে যিসকল এপ্লাই কৰিছে তেওঁলোকৰ বাবে পৰীক্ষাটো হ'ব, আৰু বাটিৱালা 2 বজাৰ পৰা 4 বজালৈ 8 পাছৰ বাবে যিসকলে এপ্লাই কৰিছে তেওঁলোকৰ বাবে পৰীক্ষাটো হ'ব। আৰু চেণ্টাৰ মোক কিমানখন চেণ্টাৰ দিয়ে সেই বিষয়ে মই ইউটিউব ভিডিঅ'ৰ পিছত জনাই দিম বন্ধু অকল। আজি আপডেটখন আপোনাৰ সকলো বন্ধুবান্ধৱ ভিডিঅ' শ্বেয়াৰ কৰি দিব, গ্ৰুপ হোৱাটছএপ সকলোতে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়। আৰু আজিৰ পিছত কোনো ধৰণৰ এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰিব বন্ধু অকল, সকলো গম পাই যাব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু অতি সোনকালে 10,000 ছাবস্ক্ৰাইব হ'বলৈ গৈ আছে। প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক বন্ধু অকল। বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন এইখন ৱেবছাইটত সোমাব, এইখন সোমোৱাৰ পিছত আপোনাৰ ছেভাৰ ফালৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব, ছেভাৰ ফালৰ পৰা সকলো হাতে আপডেট আহিব। আৰু ছেভাৰ ফালৰ পৰা মই সকলোবোৰ তেন্তে ভিডিঅ' বনাই দিম, কাৰণ সাধাৰণতে ছেভাৰ ফালৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব, কাৰণ বেলেগ বেলেগ ৱেবছাইটত যাই কিনে ভিডিঅ' বনালে নহ'ব বন্ধু অকল। ছেভাৰ ফালৰ পৰা এডমিট কাৰ্ড অতি সোনকালে ডাউনলোড কৰক, 5 বজাৰ পিছত সাধাৰণতে আজিৰ দিনটো তেন্তে 6 বজাৰ পিছতে এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰিব। সেইবাবে ৰাতিপুৱাই পুৱাই ভিডিঅ'টো দিছোঁ বন্ধু অকল। গেট ফ'ৰ পৰীক্ষাৰ এডমিট কাৰ্ড ডাউনলোড ইয়াতে ক্লিক কৰিব পাৰে। আৰু নটিফিকেশ্যন কি কি ইয়াৰ পিছত নটিছৰ ওপৰত মই জনাই দিম, আৰু কোনো ধৰণৰ নটিছ আছে নাই বন্ধু অকল, সকলো গম পাই যাব। আপুনি মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি ৰাখক বন্ধু অকল। আপোনাৰ সাধাৰণতে ছেভাৰ ফালৰ পৰা যিকোনো ইয়াতে এডমিট কাৰ্ড বুলি আছে ইয়াতে ক্লিক কৰি আপুনি সকলো এডমিট কাৰ্ড ডাউনলোড কৰি লওক। আৰু গেট থ্ৰী এডমিট কাৰ্ড আপুনি 2 দিন পিছতে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, কাৰণ সেইটো পৰীক্ষাৰ এডমিট কাৰ্ড আপোনাৰ 27 আগষ্টলৈ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। আৰু 28 আগষ্ট তাৰিখে গেট ফ'ৰ পৰা গেট থ্ৰী পৰীক্ষাটো অনুষ্ঠিত হ'ব বন্ধু অকল। কিন্তু গেট ফ'ৰৰ বাবে আপোনাৰ যিটো হাতে আগলৈ পাতিবলৈ পৰীক্ষা হ'ব অহাকালি বন্ধু অকল, এইটোৰ বাবে আজি এডমিট কাৰ্ডৰ লাষ্ট ডেট বন্ধু অকল। এইটো ভিডিঅ'ৰ জৰিয়তে ইমানখিনি ক'বলগীয়া আছিল যে এডমিট কাৰ্ডটো অতি সোনকালে ডাউনলোড কৰক যদি ডাউনলোড কৰা নাই, আৰু যদি কিবা প্ৰব্লেম হৈছে সাধাৰণতে ডাউনলোড কৰিব পাৰিব। আৰু এডমিট কাৰ্ড দুটাকৈ সাধাৰণতে ৰাখিব, ইয়াৰ পিছত কোনো ধৰণৰ এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰিব বন্ধু অকল। সকলো গম পায় অসম চৰকাৰৰ হাতে এডমিট কাৰ্ডৰ হাতে কোনো ধৰণৰ হাতে এবাৰ ডাউনলোড কৰাৰ পিছত হাতে পৰীক্ষা হাতে ডেটটো পাৰ হোৱাৰ পিছত পৰীক্ষা হৈ যোৱাৰ পিছত কোনো ধৰণৰ এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰিব। সেইবাবে এতিয়া এডমিট কাৰ্ড ডাউনলোড কৰি লওক, আজিৰ দিনটোতে আছে বন্ধু অকল, সকলোৱে এডমিট কাৰ্ড ডাউনলোড কৰি লওক বন্ধু অকল। ইমানখিনি আপডেট দিব লাগিছিল, ভাল পাই যদি লাইক এটা কৰি দিব, আৰু চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিৰ ভিডিঅ'টো তোমালোচনা।